অসম টিপছ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি ছাবস্ক্ৰাইব কৰি লওক আৰু নতুন নতুন ভিডিঅ' চাবলৈ বেল আইকনটো টিপি দিয়ক। ফ্ৰেণ্ডছ, আজি আপোনালোকৰ সন্মুখত Redmi Note 5 Pro আনবক্সিং কৰিম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, ইয়াতে আপোনালোকে চাবলৈ পাইছে যে ফ্লিপকাৰ্টে মোলৈ পঠিয়াই দিয়া এই Redmi Note 5 Proৰ বাকচখন মই এতিয়া এটা অস্ত্ৰৰে বাকচখন কাটিম। এই অস্ত্ৰটো প্ৰয়োগ কৰি মই বাকচখন কাটি আছো আৰু আপোনালোকে চাবলৈ পাইছে এই বাকচটো একফালে কাটা হৈছে আৰু আনফালে মই কাটি আছো। তো আপোনালোকে কটালৈকে অপেক্ষা কৰক আৰু এই বাকচখনৰ মাজত কি আছে আপোনালোকে সোনকালে চাব পাৰিব। তো আহক আমি বাকচটো ভালকে খুলি লওঁ। কোনফালে দি বা খুলে এইটো মই এতিয়াও ভালকে খুলিব পৰা নাই। তো এতিয়া আপোনালোকে চাবলৈ পাইছে বাকচখন খোল খাইছে আৰু ইয়াতে আপোনালোকে চাবলৈ পাইছে যে এইটো Redmi Note 5 Pro মোবাইলটোৰ বাকচটো আপোনালোকে চাবলৈ পাইছে। এই বাকচখনত এতিয়া কেছ মেমোটো আপোনালোকে চাবলৈ পাইছে। এইটো হৈছে কেছ মেমো, য'ত প্ৰাইচ লিখা আছে আৰু মোৰ এড্ৰেছ লিখা আছে আৰু কোনে ক'ৰ পৰা পঠাইছে এইবোৰ লিখা আছে। এইবোৰ বাদ দিয়ক। এতিয়া এই বাকচটোতে একো নাই পেলাই দিলোঁ। এতিয়া এই বস্তুটো ফুটাই পেলাই ইমান যে মজা, আপোনালোকে যদি ফুটাই পাইছে তেতিয়াহ'লে নিশ্চয় গম পায় যে এই বস্তুটো ফুটাবলৈ কিমান মজা লাগে। তো এইটো বাৰু পাছত ফুটাম বেছিকৈ। এতিয়া আপোনালোকে মোবাইলটো ভালদৰে চাই লওক। এইটো হৈছে মোবাইলটোৰ বাকচ, যিটো বাকচৰ মাজত Redmi Note 5 Pro মোবাইলটো আছে আপোনালোকে চাবলৈ পাব। এতিয়া বাকচটোৰ মাজত আৰু এটা প্লাষ্টিক আছে। এই প্লাষ্টিকটো গুচাব লাগিব। এই প্লাষ্টিকটো মই গুচাই লওঁ। প্লাষ্টিকটো গুচাই লোৱাৰ পাছত বাকচটো ভালকৈ খুলিবলৈ পাম। এতিয়া আপোনালোকে চাবলৈ পাইছে বাকচটো খুলিবলৈ লৈছোঁ, কিন্তু ইয়াতো কিছুমান ষ্টিকাৰেৰে আঠা দি লগোৱা আছে। ষ্টিকাৰৰ আঠাটো মই কাটি লওঁ। কাটি লোৱাৰ পাছত বাকচটো ভালদৰে খোল খাব আৰু আপোনালোকে চাবলৈ পাব Redmi Note 5 Pro মোবাইলখন। এতিয়া আপোনালোকৰ সন্মুখত বাকচটো খুলিম। এয়া লাহে লাহে বাকচটো খোল খাই আছে। এয়া লাহে লাহে বাকচখন খোল খাই আছে। এয়া খুলি গৈছে। এই বাকচটোৰ কিবাটো ঢাকনিটো থৈ দিলোঁ। এতিয়া আপোনালোকে এইটো হৈছে Redmi Note 5 Pro মোবাইল। এইটো বাৰু এতিয়া পাছত চাম। এতিয়া তলত ৰাখি দিওঁ আৰু বাকচখনৰ মাজত আৰু কি কি আছে চাই লওঁ। এইটো হৈছে Redmi Note 5 Pro বেক কভাৰ। ইয়াৰ মাজত এটা বেক কভাৰ আছে যিটো অৰিজিনেল হয়। মই এইটো বেক কভাৰ মোবাইলটোৰ লগত পাইছোঁ ফ্ৰী। বেক কভাৰটো খুব ধুনীয়া। এইটো বাৰু পাছত চাম লগাই। এতিয়া আৰু বাকচখনত কি কি আছে চাই লওঁ। এইটো হৈছে ইউজাৰ মেনুৱেল কাৰ্ড। ইয়াত কি কেনেকৈ ইউজ কৰিব লাগে এইবোৰ লিখা আছে। এইটো পাছত চাম। এইটো বাৰু পাছত চাম। এতিয়া আৰু কি আছে এইটো চাই লওঁ। এইটো হৈছে ৱাৰেণ্টি কাৰ্ড, মানে মোবাইলটো যদি বেয়া হয় ক'ত কি কৰিব লাগে এইবোৰ লিখা আছে। এইটো বাৰু পাছত চাম। এতিয়া আপোনালোকে চাবলৈ পাব মোবাইলৰ এডাপ্টাৰ, মানে এডাপ্টাৰত USB কেবল লগাই যে চাৰ্জ কৰে সেইটো এডাপ্টাৰ। এতিয়া আপোনালোকে চাবলৈ পাব এইটো হৈছে এডাপ্টাৰ। ইয়াতে চাৰ্জাৰৰ USB কেবলটো লগাই চাৰ্জ কৰিব লাগে আৰু USB কেবলটো মই আপোনালোকৰ সন্মুখত অলপ পাছতে দেখুৱাম। এইটো আগত দেখুৱাই লওঁ। এতিয়া আপোনালোক চাবলৈ পাব এইটো হৈছে USB কেবল, Redmi Note 5 Proৰ USB কেবল, একেবাৰে অৰিজিনেল। এইটো খুব ধুনীয়া। আৰু ইয়াতে আপোনালোকে চাবলৈ পাইছে চিম ইজেক্টৰ পিন, মানে এইটো ইজেক্টৰ ব্যৱহাৰ কৰি আপোনালোকে চিম কাৰ্ডখন সোমাব পাৰিব বা উলিয়াব পাৰিব। এতিয়া আপোনালোকে চাবলৈ পাইছে অৰিজিনেল Redmi মোবাইলটো, যিটো আপোনালোকৰ সন্মুখত আনবক্সিং কৰিছোঁ। আৰু এইটো হৈছে অৰিজিনেল Redmi Note 5 Pro মোবাইল, যিটো খুব এটা ভাল মোবাইল। ইয়াতে ফিচাৰ্ছ বুলি ক'লে ইয়াতে ফ্ৰণ্ট কেমেৰা 20 মেগাপিক্সেল কেমেৰা হয়। ইয়াৰ আপোনালোকে চাবলৈ পাইছে সন্মুখত 20 মেগাপিক্সেল কেমেৰা। আৰু ইয়াতে আপোনালোকে
দেখিবলৈ পাইছে এইটো হৈছে ফিংগাৰপ্ৰিণ্টৰ কিবাটো ফিংগাৰপ্ৰিণ্ট ইয়াত আপোনালোকে ফিংগাৰপ্ৰিণ্টটো দিলে ইয়াতে হৈছে এইটো চাৰ্জাৰৰ পিন এইটো হৈছে 3.55 mm পিনটো হয় এইটো ইয়াৰফোনৰ কাৰণে আছিল ইয়াতে আপোনালোকে চাবলৈ পাইছে এইটো হৈছে এটা ধুনীয়া Redmi Note 5 Pro মোবাইল ইয়াতে আপোনালোকৰ সন্মুখত অন কৰি দেখুৱাই দিলো এয়া হৈছে Redmi Note 5 Pro মোবাইল ডিসপ্লেটো হৈছে প্ৰায় 6 ইঞ্চি খুব এটা ডাঙৰ ডিসপ্লে খুব ভাল ফিচাৰ্স আছে 4GB RAM আছে ডিসপ্লে আপোনাৰ ফুল HD তাৰপিছত পাছফালে ফিংগাৰপ্ৰিণ্ট আছে পাছফালৰ ক্যামেৰাটো হৈছে 12+5 অৰ্থাৎ 17 মেগাপিক্সেল আৰু আপোনালোকে চাবলৈ পাইছে এইটো খুব স্পিডত কাম কৰে কাৰণ প্ৰসেসৰটো হৈছে স্ন্যাপড্ৰাগনৰ 635ৰ প্ৰসেসৰ খুব এটা ভাল প্ৰসেসৰ আজিৰ ভিডিঅ'ত এইটোৱে আছিল থ্যাঙ্কস ফৰ ওয়াচিং দিস ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড কমেন্ট কৰিব আৰু মোৰ চেনেলটোক সাবস্ক্ৰাইব কৰিব ধন্যবাদ